খবৰ পালোঁ যে আদাবাৰী লিফ্টত এটা ল'ৰা ফচি আছে, বাচ্চা এটা। লগে লগে আহিলোঁ খবৰ পাই, খবৰ পাই আহি ইয়াত লিফ্ট ফচি থকা দেখিলোঁ। দেখি পিনে এয়া আমি চাবুল তাবুল দোকানৰ পৰা আনি পিনে লিফ্টৰ দৰ্জা ভাঙি উলিয়াই লৈ আহিছিলোঁ। একো হোৱা নাই, এঘাৰমান হ'ব, আনুমানিক এঘাৰমান হ'ব। নাৰ্ভাছ হৈছে ল'ৰাজন, নাৰ্ভাছ হৈছে হ'লি আৰু এই বাৰ বছৰমান হ'ব খেলিব আহিছিল। সিহঁতে তাৰমানে অনবৰত নামে আৰু উঠে এনেকুৱা কৰি থাকে, কিন্তু ছিকিউৰিটি ডাউৰে থাকে, তথাপিতো সিহঁতে নামানে। ছিকিউৰিটি ভাত খাব যোৱাৰ পিছত সিহঁতে আহি পেলাই খেলিছে, মাজত ফাঁচি গ'ল, কিন্তু গম পোৱা নাছিলে। ওচৰৰ দোকানীটোই আটা পাৰি থকা এনেকৈ টকটকে থকা যেতিয়া গম পাইছে, তেতিয়া সুধিলে কি হৈছে। অঁ, তেতিয়া এটা বাচ্চা ফাঁচি আছিল। আমি আৰু গোটেইবিলাক দাঁড়া দাঁড়িকৈ যাই পেলাই ৰথ আৰু সেই চাপল দি পেলাই চেষ্টা কৰিলোঁ। পিছত পুলিচ প্ৰশাসনো আহিলে, তেওঁলোকে এনিটাইম থাকে। সেই সময়ত নাছিলে, ভাত খাব গৈছিল। এক ঘণ্টা। মই দোকানত বহি আছিলোঁ, দুটা ল'ৰা এক ঘণ্টা হ'ল মানুহ খবৰ চবৰ নাই, আৰু লিপবিলাক বেয়া হয়, এইটো চিৰি বেয়া হয়। তাৰপিছত আমি আৰু বহুত চেষ্টা কৰিলোঁ, চিকুৰি ভাত খাব গৈছি, সেয়াও নাই। মই ওপৰত বিচাৰি গ'লোঁ, তাতো তাক দেখা নাপালোঁ। তাৰপিছত বৰিপাৰা ছিকিউৰিটিক মাতি আনিলোঁ, সি ইয়াতে কাম কৰিছিল আগতে, তাক মাতি আনিলোঁ। সি আহি কেনে চেষ্টা হ'লাক, সিও নল্লাক। পুলিচে আহি কেনে ছাবলীয়েদি ভাঙি ভাঙি, আৰু আপোনালোকৰ চেষ্টা কৰিছে, সেইটো আছে, আপুনিও আছে, থকা হ'লে মোটামুটি পুলিচে ভাঙি চাঙি কিবা কৰি চলটো ওলাইছে। চলটো মানে অলপ মানে বেহুচে হৈছে, অলপ পানী ঠিক নকৰে আৰু ভাল নহয়, লেতেৰা পেতেৰা চেখৰে পেলাব, হেৰি পেলাব, এই বহুত জামলা এইবিলাক। অঁ, কেইদিন হৈছে এই নতুন এখন মানুহৰ কাৰণে লৈছে, আৰু এই পেচাদি মানুহবিলাকে তিৰিবিলাক নামলি চিলিপ খাই পৰে, বুঢ়া মানুহ পৰে এখন চিলিপ সেইখনক। তাৰমানে চৰকাৰে এতিয়া চাব লাগে, এতিয়া হেমন্ত দাই চাব লাগে, অলপ ভালকৈ নিজে হেৰি কৰি দিছে। হেমন্ত দাক আমি ভাল পাওঁ, বেয়া নাপাওঁ।